সেই গাজ আজি বনাম মই আমৰকেট চাই থাকিব ভিডিঅ'টো সম্পূৰ্ণভাৱে স্ক্ৰিপ্ট নকৰাকৈ কেনেকৈ বনালোঁ আৰু ক'ত বনালোঁ কি পদ্ধতিত বনালোঁ ইয়াত কি কি ইনগ্ৰেডিয়েণ্টছ দিলোঁ সম্পূৰ্ণভাৱে ভিডিঅ'টো চাবিচিনা সুন্দৰ হ্যালো গাইজ ওয়েলকাম টু মায় ইউটিউব চ্যানেল কমলা আজমি ভ্লগ কি খবর আপনার নিশ্চয় ভাল আমিও ভাল আছি আপনাদের আশীর্বাদ আজি এটা শূন্য রেসিপি আপনাদের মাজ লো আজ কি রেসিপি বনাম আজি বনাবলৈ লো মানে আমর একটা রেসিপি এয়ার কারণে মানে এটা আম লো আমরা আজকে কেক বনাম তারপর লোক বেকিং পাউডার এই ফেলে কণি দুটা দু এই ফলে রিফাইন লোক এক কাপ এয়ার ময়দা তাৰপিছত এয়া চেনি এতিয়া মই ইয়াত যোগ কৰি দি দিম প্ৰথমতে মিক্সাৰ জাৰ এতিয়া লৈ লৈছোঁ মিক্সাৰ জাৰটোত প্ৰথমতে ৰিফাইন তেল দি দিছোঁ কাটি দি প্ৰথমতে মই এতিয়া আমটো কাটি লওঁ এতিয়া কণী দুটা দিম আমখিনি দি দিম এইখিনিৰে এটা বেটাৰ বনাই ল'ব লাগিব সেই একে কাপটোৰে চেনি দিছোঁ বেকিং পাউদাৰ সেইখিনি মান দি দিছোঁ এতিয়া এইখিনি মই মাৰি ল'ম বেপাৰখিনি ইয়াতে বাকী ল'লোঁ এতিয়া ইয়াত মই অলপ অলপকৈ ময়দা দিম প্ৰথমতে এচামুচ দি লৈ লৈছোঁ একেলগে দিব নালাগে অপক আর এনেক ব্যাটারট লব পুনিয়া হৈছে আড়াই দি দিছো আৰু অলপ দি দিম একেলগে নিদিব এনেকৈ অলপ অলপকৈ দিব তেতিয়া বেছি পনীয়াও নহয় আৰু গোটাও নহয় নিয়মত হৈ যায় বেটাৰটো এনেকৈ ৰাখি দিব পেন এখন লৈ লৈছোঁ তাতে অলপ এইখিনিতে দি দিছোঁ চাৰিওফালে এনেকৈ দিম তাতে বেটাৰটো লাগি নধৰে তাৰপিছত এইখিনি ইয়াতে দি ল'ম গুটিখিনি ইয়াত এনেদৰে দি দিছোঁ এইফালে কেৰাহী এটা মই গৰম হ'বলৈ দিছোঁ ষ্টেণ্ড এডাল দি দিছোঁ এতিয়া ইয়াত দি ল'ম পেটাৰৰ বাতিটো তাৰপিছত ঢাকনিখন মাৰি থ'ম পঞ্চল্লিছ মিনিট সময় এনেকৈ থৈ দিব এতিয়া ঢাকনিখন গুচাই দিলোঁ দেখিছেনে এতিয়া হৈ গ'ল এতিয়া নমাই থৈ দিলোঁ এতিয়া মই এতিয়া নমাই ল'লোঁ এতিয়া মই কেকটো কাটি ল'ম এতিয়া ইয়াত মই পিচ পিচকৈ কাটি ল'লোঁ ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু মোৰ চেনেলত যদি নতুনকৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব লগতে ফেচবুক পেজতো ফ'ল' কৰিব ধন্যবাদ জয় আই অসম